পিতৃটা সুস্থ থাকার কারণে মই আইসিইউতে মোৰ নিজৰ অৰ্ধাঙ্গিনী আনিব লগা হ'ল। দেউতা যেতিয়া অসুস্থ অসুস্থ বেছি হৈ আহিল, তেতিয়া মোৰ এমাহমান আগত ঠিক কৰি থোৱা যিটো যিজনী কইনা আছিলে, দেউতাই নিজে ঠিক কৰিছিলে, তো সিজনীক মানে আমি তো সদৰকৈ লৈ লৈ গৈ আইসিইউৰ ভিতৰত ডক্তৰত কথা পাতি আমি তাতে আমি দুইজনে বিবাহ সম্পন্ন কৰিলোঁ। আৰু দেউতাৰ লগত একেলগে মই দেউতাৰ বোৱাৰীক ঘৰলৈ লৈ আহিলোঁ, দেউতাৰ মৃতদেহৰ লগত একেলগে লৈ আহিলোঁ। হয়, আইসিইউৰ ভিতৰতে বিবাহ সম্পন্ন কৰিলোঁ। আৰু আইসিইউৰ ভিতৰত প্ৰথমতে তেখেতসকলে আমাক এইটো বিবাহৰ কাৰণে আমাক অনুমতি দিয়া নাছিলে, কিন্তু আমি যেতিয়া বুজাই ক'লোঁ কথাখিনি দেউতাৰ অৱস্থা চাই, তো তেখেতসকলে আমাক অনুমতি দিলে। আৰু কিন্তু ভিডিঅ' বা একো ফুটেজ ল'ব দিয়া নাই, আমি সেইটো বিচৰাও নাই, আমাৰ সেইখিনি আমাৰ নাই, মানসিকতা নাছিলে। আমি দেউতাক জীৱিত থকা সময়ত দেউতাই চাইছিলে বিয়াখন, তো নিজৰ শেষ মুমেণ্টত আমি সেইখিনি শান্তি পাইছোঁ যে দেউতাৰ শেষ ইচ্ছা যিটো আছিল, তাৰপিছত দেউতাই নিজৰ উত্তৰ বিয়াৰ পিছত মই একো আৰু বিশেষ আশা নাই, তো মই সেই সেইটো আশা মই পূৰণ কৰিম কৰা বুলি ভাবিছোঁ। পিতৃৰ সুস্থ থকাৰ কাৰণে মই আইসিইউতে মোৰ নিজৰ অৰ্ধাঙ্গিনী আনিব লগা হ'ল। দেউতা যেতিয়া অসুস্থ অসুস্থ বেছি হৈ আহিল, তেতিয়া মোৰ এমাহমান আগত ঠিক কৰি থোৱা যিটো যিজনী কইনা আছিলে, দেউতাই নিজে ঠিক কৰিছিলে, তো সিজনীক মানে আমি তো সদৰকৈ লৈ লৈ গৈ আইসিইউৰ ভিতৰত ডক্তৰত কথা পাতি আমি তাতে আমি দুইজনে বিবাহ সম্পন্ন কৰিলোঁ। আৰু দেউতাৰ লগত একেলগে মই দেউতাৰ বোৱাৰীক ঘৰলৈ লৈ আহিলোঁ, দেউতাৰ মৃতদেহৰ লগত একেলগে লৈ আহিলোঁ। হয়, আইসিইউৰ ভিতৰতে বিবাহ সম্পন্ন কৰিলোঁ। আৰু আইসিইউৰ ভিতৰত প্ৰথমতে তেখেতসকলে আমাক এইটো বিবাহৰ কাৰণে আমাক অনুমতি দিয়া নাছিলে, কিন্তু আমি যেতিয়া বুজাই ক'লোঁ কথাখিনি দেউতাৰ অৱস্থা চাই, তো তেখেতসকলে আমাক অনুমতি দিলে। আৰু কিন্তু ভিডিঅ' বা একো ফুটেজ ল'ব দিয়া নাই, আমি সেইটো বিচৰাও নাই, আমাৰ সেইখিনি আমাৰ নাই, মানসিকতা নাছিলে। আমি দেউতাক জীৱিত থকা সময়ত দেউতাই চাইছিলে বিয়াখন, তো নিজৰ শেষ মুমেণ্টত আমি সেইখিনি শান্তি পাইছোঁ যে দেউতাৰ শেষ ইচ্ছা যিটো আছিল, তাৰপিছত দেউতাই নিজৰ উত্তৰ বিয়াৰ পিছত মই একো আৰু বিশেষ আশা নাই, তো মই সেইটো আশা মই পূৰণ কৰিম কৰা বুলি ভাবিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।